শিশু প্ৰতিভা বিকাশ অনুষ্ঠান মৌ কোঁহৰ উদ্যোগত মৰাণত মৌ মেল সম্পন্ন। ডিব্ৰুগড় জিলাৰ মৰাণ ৰাজাচক্ৰ অন্তৰ্গত মৰাণ কুশল নগৰত মৌ কোঁহৰ সদস্যা মৰাণ কুশল নগৰ নিবাসী নৱলতা ফুলকোঁৱৰ আৰু সমাজকৰ্মী বিনোধৰ চেতিয়াৰ আমন্ত্ৰণক্ৰমে মৌ কোঁহৰ মইনা মেল অনুষ্ঠানটি তেওঁলোকৰ আতিথ্যত আজি কোভিড প্ৰট'কল অনুসৰি অনুষ্ঠিত হয়। উল্লেখ্য যে শিশুসকলৰ বৌদ্ধিক আৰু মানসিক বিকাশৰ উদ্দেশ্যৰে গীত মাত নৃত্য আদি চৰ্চাত মৌ মেলৰ জৰিয়তে সহায় কৰি আহিছে। আজি অনুষ্ঠানটো উপস্থিত থাকে মৌ কোঁহৰ সভাপতি ডাক্তৰ লোহিত কুমাৰ বৰা, কাৰ্যবাহী সভাপতি ভীমবৰ পাতিৰি, সম্পাদক সুনীল গগৈ, মৰাণৰ জ্যেষ্ঠ সাংবাদিক সুভিত কুমাৰ ছেত্ৰীসহ বহু গণমান্য ব্যক্তি উপস্থিত থাকে। সক্ৰিয় অনুষ্ঠান মৌ কোঁহ 7 চনৰ পৰা বিভিন্ন অনুষ্ঠান অনুষ্ঠিত কৰি আহিছে। যোৱা সময়ছোৱাত এই 2 বছৰমান ধৰি কিছু পৰিমাণে নিষ্ক্ৰিয় হৈ আছিল যদিও আজি আমি শিশুসকলক লৈ এটা অনুষ্ঠান অনুষ্ঠিত কৰিলোঁ। এই মৌ কোঁহৰ এই মৌ মেল নামৰ বিশেষ অনুষ্ঠানটোত আজি ভালেমান শিশুৱে অংশগ্ৰহণ কৰিছে। এই কথাষাৰ উল্লেখ কৰিব লাগিব যে মৌ কোঁহত আমি বিভিন্ন ধৰণৰ বিষয় অন্তৰ্ভুক্ত কৰিছোঁ। ইয়াত এটা সময়ত সদৌ অসম ভিত্তিত একাংকিকা নাট প্ৰতিযোগিতা অনুষ্ঠিত হৈছিল আৰু এতিয়া আমি এই কোভিড কালত আমি মানে অনলাইন যোগে সদৌ অসম ভিত্তিত সাধু কোৱা প্ৰতিযোগিতা যিটো পাতিছিলোঁ তাত আমি শিশুসকলৰ গোটেই অসম জুৰি শিশুসকলৰ যিটো সঁহাৰি পাইছিলোঁ সেই দেখি আমি উদ্বুদ্ধ হৈছিলোঁ আৰু ভৱিষ্যতৰ দিনবোৰতো আমি শিশুসকলৰ বিকাশৰ কাৰণে তেওঁলোকৰ মংগলৰ কাৰণে নগৰ নিবাসী বিনোধৰ চেতিয়া আৰু নৱলতা ফুলকোঁৱৰ বাইদেউৰ ঘৰত আমি আজি এই আমাৰ শিশু প্ৰতিভা বিকাশ অনুষ্ঠান মৌ কোঁহৰ মৌ মেলখন অনুষ্ঠিত কৰিছোঁ। সম্পূৰ্ণ আমি কোভিড প্ৰট'কল মানি এই অনুষ্ঠানটো অনুষ্ঠিত কৰিছোঁ। বিশেষ আমি কণ কণ শিশু মাতিছোঁ যদিও আমি বেছি মতা নাই, 10 জনমান মাতিছোঁ। আমাৰ যি কাৰ্যসূচী আমি তেনেকৈ প্ৰতিবছৰে চলাই আহিছোঁ আৰু এই কোভিডৰ কাৰণে আমি কেইবাটাও সময়ত যোৱা বছৰ আমি কৰিব পৰা নহ'ল আৰু আজি আমি এই অনুষ্ঠানটো কৰিছোঁ। শিশুসকলৰ বিশেষকৈ প্ৰতিভা বিকাশৰ কাৰণে আমি বিভিন্ন সময়ত বিভিন্ন ধৰণৰ অনুষ্ঠান কৰি আহিছোঁ। এই মৌ মেলে আমি শিশুসকলৰ গীত মাত নৃত্য এই সকলোবিলাক চৰ্চাত আমি সহায় কৰি আহিছোঁ আৰু তেওঁলোকৰ যাতে ভৱিষ্যতে বৌদ্ধিক বিকাশ আৰু মানসিক বিকাশ সকলো দিশতে তেওঁলোকে এজন সু নাগৰিক হ'ব পাৰে তেওঁ এক প্ৰচেষ্টা আমি অব্যাহত ৰাখিছোঁ। জীৱনৰ শেষ সন্ধিয়া মৰাৰ পাছতো যেন পাওঁহি আকৌ ঠাই চেনেহৰ শীতলি খোলা গাভম ভাগৰ গাভৰুৱা না ভাগৰুৱা আত্মাই শেষৰ জিৰণি লয় মিলাবহি তোমাৰ ছায়া। আৰু এটা ৰাইমছ মাতিবলৈ আমন্ত্ৰণ কৰিছোঁ সুচিন্ত কুমাৰ ছেত্ৰী। মোৰ নাম সুচিন্ত কুমাৰ ছেত্ৰী। যায় জুনু আলি নিখা
হরে দুবরিতে লাগি ধরে হরিণীর সকুতে পানি বিড়ি নিলে এ টুপি দু টুপি হরে দুবরি খাওতে সকু পানি টুপি দুবরিতে লাগি ধরে দুবরিতে লাগি ধরে লই রেহি পারত বনরে কাখতে হরি না হরিণী হাল নিয়র মুরে মিনকি মনর বদলি আরে টুপনি গলগৈ কেনি ময়ো গালো গান মা পিছে টুপনি অনার নহয় পৃথিবীর প্রান্তরে প্রান্তরে অসংখ্য জনর হিয়া সুই সুই চন্দ্র সূর্যর অহা যোয়ার গতি নক্ষত্রে গিজ গিজ হাতিপতি উপরে পড়া যৌবন প্রীতির উন্মত্ত প্রতিধ্বনি আজুরি আজুরি টুপনি অনার কি এটিও রসিব নোয়ারিলো মা ধন্যবাদ তারপরে বিভিন্ন অনুষ্ঠান প্রতিষ্ঠান সকলবিলাকলৈ মই বহুত আজি দুটা বছর ঋণ কত উপস্থিত থকা নাই আজি এই কণ কণ শিশুসকলৰ লগত মই সৰুৰপৰাই জড়িত যদিও আজি ৩৮টা বছৰ সম্পূর্ণ এনেদরে সৰু সৰু ল'ৰা ছোৱালীৰ লগত জড়িত হৈ আমাৰ এই ১৫ বছৰীয়া এই মৌ কোঁহৰ অনুষ্ঠানতো ওতঃপ্ৰোতভাৱে জড়িত আছিলোঁ যোৱা মাৰ্চ মাহত আমাৰ ঘৰতে অনুষ্ঠিত কৰা আছিলে মৌ কোঁহৰ অনুষ্ঠান কিন্তু কৰোণা মহামাৰীৰ বাবে অনুষ্ঠিত কৰিব পৰা নহ'ল প্ৰতিষ্ঠা হৈছিল সেই প্ৰতিষ্ঠা কালৰ প্ৰথম সভাখনৰ পৰাই মৌ মেলৰ পৰাই আমি জড়িত হৈ থাকিবলৈ সৌভাগ্য ঘটিছিল